ৰুমি, মই তোক বেয়া পাইছোঁ, মা তোকো বেয়া পাইছোঁ, মাহীয়ে তহঁতক ফোন কৰিব মানা কৰিছে বুলিয়ে তহঁতে মোক ফোনো নকৰিবি নে? অচিনাকি ফুকন, আপুনি মোক শেষ কৰি পেলালে। এতিয়া মই কেৱল আপোনাৰ লিখনিৰ প্ৰেমতে পৰা নাই, এতিয়া মই আপোনাৰো প্ৰেমত পৰি হাবুডাবু খাইছোঁ। জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।